বহুতে স্মৰ্ট প'ৰ্টেলত মেৰিট লিষ্টটো বিচাৰি পোৱা নাই ত' তাৰ কাৰণে এটা টেকনিক আছে আপোনালোকে হয়তো যেনেকৈ ছাৰ্চ কৰিছে সেইটো প্ৰপাৰ নহ'বও পাৰে তো মই এতিয়া আপোনালোকক কওঁ যে আপোনালোকে কেনেকৈ চাৰ্চ কৰিলে মেৰিট লিষ্টটো পাব তো প্ৰথমতে আপুনি স্মৰ্ট প'ৰ্টেলত গুচি যাব তাৰপিছত ইয়াত থ্ৰী লাইনছ দেখা পাইছে ইয়াত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত তললৈ গুচি যাব তললৈ গুচি যোৱাৰ পিছত ইয়াত আপুনি দেখা পাইছে মেৰিট লিষ্ট ত' ইয়াত আপুনি ক্লিক কৰি দিব ত' ক্লিক কৰি দিয়াৰ পিছত এনেকৈ আহিব এনেকৈ অহাৰ পিছত আপুনি প্ৰথমতে আপোনাৰ ইউনিভাৰ্চিটি চিলেক্ট কৰিব ইয়াত আপুনি চাব পাৰে গুৱাহাটী ইউনিভাৰ্চিটি চিলেক্ট কৰিলোঁ তাৰপিছত আপুনি গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰৰ কোন কলেজত আপুনি এপ্লাই কৰিছে ধৰি লওক আপুনি ৰহা কলেজত এপ্লাই কৰিছে ত' আপুনি ৰহা কলেজটো দি দিলে দি দিয়াৰ পিছত কি কৰিব আপুনি থাৰ্ড যিটো অপশ্যন দেখা পাইছে ইয়াত আপুনি চাব পাৰে ফাৰ্ষ্ট ক'ৰ্টকেইটা চাব পাৰে এ আৰ জি ইউ তো ঠিক তেনেদৰে আপুনি বেলেগ বেলেগ ক'ৰ্টো চাব পাৰিব আপুনি তললৈ যেতিয়া যাব তেতিয়া আপুনি চাব পাৰিব এ এছ টি ইউ বি এছ চি আছে তো আপোনালোকে কনফিউজ নহ'ব সেইটো একেবাৰে চিম্পুল হয় যদি আপোনাৰ এ ইউ থাকে তাৰমানে আপুনি এইটো ভাবি ল'ব এইটো আছাম ইউনিভাৰ্চিটিৰ লিষ্ট হয় আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ কাৰণে প্ৰথমতে ষ্টাৰ্টিঙতে আহিব জি ইউ ত' আপুনি যদি ইয়াত চাই আপুনি তললৈ গুচি যাব লাগিব তললৈ গুচি গ'লে আপুনি পাব ইয়াত চি ইউ পাইছে চি ইউ কটন ইউনিভাৰ্চিটি হয় ত' ঠিক তেনেদৰে আপুনি জি ইউ ৰাণ্ডাৰৰ কেইটা চাব লাগিব যদি আপুনি জি ইউ ৰাণ্ডাৰৰ কেইটা চায় তেনেক্ষেত্ৰত আপুনি গুৱাহাটী ইউনিভাৰ্চিটিৰ ত' ইয়াত আপুনি চাব পাৰিছে জি ইউ আহি গ'ল ত' জি ইউ ইয়াত বেচেলৰ অফ ছাইন্স আছে তো ঠিক তেনেদৰে আপুনি যোনটো কৰ্চৰ কাৰণে আপুনি এপ্লাই কৰিছিলে ধৰি লওক এতিয়া আপুনি জি ইউ বেচেলৰ অফ আৰ্টছৰ কাৰণে কৰিছে ত' জি ইউ এফ অ' এ বি এ সেইটো আপুনি চিলেক্ট কৰি দিব চিলেক্ট কৰি দিয়াৰ পিছত অট'মেটিকেলি ইয়াত চাব পাৰে আপোনাৰ মেৰিট লিষ্ট আহি গৈছে তো ইয়াত মেৰিট লিষ্ট যিটো অপশ্যন দেখা পাইছে গ্ৰীণ কালাৰৰ ইয়াত টিক কৰি দিলে আপোনাৰ মেৰিট লিষ্টটো ওলাই আহিব বা ডাউনলোড হৈ পৰিব তাৰপিছত আপুনি আপোনাৰ জমত পৰ্টেলত যি ৰেজিষ্ট্ৰেশ্যন নম্বৰ দি এপ্লাই কৰিছিলে সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দি আপুনি মেটচ কৰি চাব পাৰে যে আপোনাৰ নামটো মেৰিট লিষ্টত আহিছেনে নাই আৰু ভিডিঅ'ৰ শেষত বহুত ইম্পৰ্টেণ্ট কথা এটা কৈ থওঁ যে যদি আপোনাৰ মেৰিট লিষ্টত নাম নাহে তিনিওটা মেৰিট লিষ্টত নাম নাহে তেনেক্ষেত্ৰত আপোনালোকে কি কৰিব মই চেনেলটোতে অন্য এটা ভিডিঅ' দিছোঁ আপোনালোকে সেইটোকে চাই ল'ব তো এইটো ভিডিঅ' ইমানেই ধন্যবাদ জয় অসম